আপুনিও বেঙেনা খাই ভাল পায় নেকি? যদি বেঙেনা খাই ভাল পায় তেতিয়াহ'লে এই ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈকে মনোযোগ দি চাওক, তেতিয়া গম পাব আচলতে বেঙেনা খালে আমাৰ কি হয়। ভিডিঅ'টি মনোযোগেৰে চাব আৰু সম্পূৰ্ণকৈ চাব। আহকচোন আমি জানো এতিয়া বেঙেনা খালে আমাৰ শৰীৰৰ কাৰণে কিমান ভাল আৰু কিমান বেয়া। সাধাৰণতে খোৱাৰ পাতত পাচলিজাতীয় খাদ্য সামগ্ৰীৰ ভিতৰত আলুৰ পাছতে বেঙেনাই স্থান পায়, সেয়ে ইয়াৰ মহত্ব তথা স্বাস্থ্য সম্বন্ধীয় গুণাগুণ আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ হৈ পৰে। পোষক পদাৰ্থৰ দৃষ্টিৰে বেঙেনাত কেলছিয়াম, ফছফৰাছ, লৌহ পদাৰ্থ, পটেছিয়াম তথা মেংগানিজ মধ্যম মাত্ৰাত পোৱা যায়। ইয়াৰ লগতে ভিটামিন এ আৰু ভিটামিন বি কমপ্লেক্স কিছু পৰিমাণে থাকে। দেখাত টান যেন লাগিলেও বেঙেনাত 92% পানী পোৱা যায়। ইয়াতে মই বেঙেনাৰ ছটা গুৰুত্বপূৰ্ণ উপকাৰী গুণৰ কথা সৰ্বপ্ৰথমে কওঁ শুনক, পাছলৈ মই বেঙেনা খালে আমাৰ কি কি আমাৰ শৰীৰৰ কাৰণে অপকাৰ হ'ব পাৰে সেই কথাও ক'ম। এক নম্বৰতে ফাইবাৰ হ'ল এবিধ পোষক পদাৰ্থ যি শৰীৰৰ পাচন প্ৰক্ৰিয়া সুগম কৰি তোলে। বেঙেনা খালে আমাৰ শৰীৰে 2 গ্ৰাম ফাইবাৰ লাভ কৰিব, সেয়ে নিয়মীয়া আহাৰত বেঙেনাক অন্তৰ্ভুক্ত কৰক আৰু কোষ্ঠকাঠিন্যতাৰ দৰে ৰোগৰ পৰা বাচি থাকক। 2 নম্বৰতে বেঙেনাই শৰীৰৰ ছালক হাইড্ৰেট কৰি ৰাখে আৰু ইয়াক ভিতৰৰ পৰা কোমলতা প্ৰদান কৰে, সেয়ে যিসকল ব্যক্তিৰ ছাল আৰু চুলি ৰুক্ষ আৰু শুকান হয় তেওঁলোকে বেঙেনা খাবলৈ আৰম্ভ কৰি দিয়ক আজিৰে পৰা। এসপ্তাহমানৰ ভিতৰতে আপোনাৰ ছাল আৰু চুলিৰ পৰিৱৰ্তন দেখিবলৈ পাব। বেঙেনাই শৰীৰৰ বৰ্ধিত চৰ্বি নাশ কৰে আৰু কেলৰি হ্ৰাস কৰে। বেঙেনাত ফাইবাৰ পোৱা যায় যাক খালে পেট ভৰি যায় আৰু ভোক নালাগে। ইয়াৰ দ্বাৰা ওজন হ্ৰাস কৰাৰ ক্ষেত্ৰতো সহায়ক হয়। 4 নম্বৰতে বেঙেনাত যথেষ্ট পৰিমাণৰ নিউট্ৰিচন পোৱা যায় যি মগজুৰ বৃদ্ধিৰ বাবে উপযোগী। ই মগজুৰ ফ্ৰী ৰেডিকেলছবিলাকৰ বৃদ্ধিত বাধা প্ৰদান কৰে আৰু মগজুৰ বিকাশ সাধন কৰে। 5 নম্বৰতে হাই ফাইবাৰ আৰু কম কাৰ্বহাইড্ৰেট থকাৰ বাবে বেঙেনা মধুমেহ ৰোগীসকলৰ বাবে উপযোগী। ই আপোনাৰ চুগাৰ লেভেল কম কৰিব পাৰে। 6 নম্বৰতে বেঙেনা হৃদৰোগ, যকৃত আৰু কেঞ্চাৰ ৰোগৰ ক্ষেত্ৰতো চিকিৎসকৰ দ্বাৰা এক স্বাস্থ্যবৰ্ধক সুপথ্য হিচাপে প্ৰয়োগ কৰিবলৈ চিকিৎসকসকলে পৰামৰ্শ দিয়ে। গতিকে দেখিলেনে বেঙেনাৰ ইমান উপকাৰী গুণ আছে, সেয়েহে খাদ্য তালিকাত আজিৰে পৰা বেঙেনা খাবলৈ আৰম্ভ কৰি দিয়ক। উৎসৱ পাৰ্বণতো আমি বেঙেনা ফ্ৰাই, বেঙেনাৰ বৰ, বেঙেনা বেচন দি ভজা এনেকুৱা বিভিন্ন ধৰণৰ আমি খাদ্যবস্তু দেখিবলৈ পাওঁ, সেয়েহে বেঙেনাৰ ইমানবোৰ গুণ থকাৰ কাৰণেহে এনেদৰে উৎসৱ পাৰ্বণ পাৰ্টি আদিত বেঙেনা ব্যৱহাৰ কৰা হয়। আমি খাদ্য তালিকাত বেঙেনা আজিৰ পৰাই খাবলৈ আৰম্ভ কৰোৱা হওক। যিসকলৰ বেঙেনা খালে এলাৰ্জি হয় সেইসকলে কণ্টিনিউ বেঙেনা খাই থাকিলে সেই এলাৰ্জি নোহোৱা হৈ যাব। ইমানবোৰ উপকাৰী গুণ থকাৰ পাছতো কিন্তু বেঙেনা খোৱাৰ ক্ষেত্ৰত আমি কিছুমান সাৱধানতা অৱলম্বন কৰাও দৰকাৰ, কাৰণ সকলো বস্তুৰ যেনেকৈ এটা ভাল দিশ আছে ঠিক তেনেকৈ এটা বেয়া দিশো আছে। আমি জানো যে বেঙেনাত প্ৰচুৰ পৰিমাণৰ গুটি পোৱা যায়, এই গুটিবোৰ আমাৰ পেটলৈ গৈ অপকাৰ সাধন কৰিব পাৰে, সেয়ে পেটৰ কিছুমান গুৰুতৰ ৰোগত ভোগা ব্যক্তিসকলে বেঙেনা খোৱা উচিত নহয়। বেঙেনাৰ গুটিবোৰৰ বাবেই দন্ত ৰোগত আক্ৰান্ত ব্যক্তিসকলৰ ইয়াক খোৱাৰ হানিকাৰক। তদুপৰি পিছল প্ৰকৃতিযুক্ত হোৱাৰ বাবে মৃগী ৰোগীসকলৰ বাবেও বেঙেনা বৰ এটা ভাল নহয়, সেয়েহে কিছুমান বেমাৰৰ ক্ষেত্ৰত বেঙেনা খোৱাটো ভাল নহয়, যেনেকৈ পেটৰ অসুখ, মৃগী ৰোগ বা দাঁতৰ কিবা অসুখত ভোগা ৰোগীসকলে বেঙেনা খাব নালাগে। গুটিবোৰে যথেষ্ট অপকাৰ কৰিব পাৰে, সেয়েহে কোমলীয়া বেঙেনাহে খোৱা উচিত। বেঙেনাৰ যি গুটি সেই গুটি খাব কেতিয়াও নালাগে। পুৰঠ বেঙেনা অকণমান গুটি আৰম্ভ হ'লেই টান যেন পালে সেই বেঙেনা খোৱাৰ পৰা বিৰত থাকিব। ভিডিঅ'টি চাই যদি ভাল লাগিল লাইক কৰিব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ চেনেলটিও ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টি মনোযোগেৰে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। পুনৰ লগ পাম আন এটা ভিডিঅ'ৰ যোগেদি। আজিলৈ আহোঁ।